চক দেশৰ গণতন্ত্ৰ সংকট আদি কথা আমি বারে বারে কৈছো। এতিয়া CBI হোক, ED হোক, NIA হোক, এইটো এটা ব্ল্যাকমেইলিংৰ তেওঁলোকৰ হাতিয়াৰ। যেতিয়াই কোনো এগৰাকী ৰাজনৈতিক নেতা বা জাতীয় নেতা, গণতান্ত্ৰিক আন্দোলনত শক্তিশালী নেতাই যেতিয়াই তেওঁলোকৰ কথামতে উঠা বহা নকৰে, তেতিয়াই তেওঁলোকক ভয় ভাবুকি খুৱাই এনেকৈ তেওঁলোকক জেললৈ নিক্ষেপ কৰিবলৈ উঠি পৰি লাগে। এনেকুৱা ঘটনা আগতেও ঝাৰখণ্ডত হ'ল। ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীজনকো তেওঁ গম নোপোৱাকৈ, কোনটো বিষয়ত গোচৰ ৰুজু কৰা হৈছে গম নোপোৱাকৈ তেওঁক কৰায়ত্ব কৰা হৈছে। গতিকে এতিয়া এই যিবোৰ স্বতন্ত্ৰ গণতান্ত্ৰিক অনুষ্ঠান আছিলে, CBI, ED আৰু NIA, এইবোৰ তেওঁলোকে ৰাজনৈতিক স্বাৰ্থত ব্যৱহাৰ কৰি আহিছে। আনকি আপোনালোকে দেখিব যে ইলেক্ট্ৰেল বণ্ডৰ সম্পৰ্কত যিবোৰ তেওঁলোকে কোম্পানীৰ পৰা ইলেক্ট্ৰেল বণ্ড লৈছে, তাৰ প্ৰায়বোৰ কোম্পানীতে হয় ED নটিচ গৈছে, নহ'লে ইনকম টেক্সৰ ৰেইড হৈছে, বা বিভিন্ন ধৰণেৰে কাৰোবাক CBI লগাই দিয়া হৈছে। লগাই মানে ব্লেকমেইলিং কৰি তেওঁলোকৰ পৰা ইলেক্ট্ৰেল বণ্ড লৈছে, ধন লৈছে, চান্দা লৈছে। তাৰমানে সকলো এনেকুৱা ধৰণৰ ইণ্ডিপেণ্ডেণ্ট ডেম'ক্ৰেটিক ইনষ্টিটিউচন তেওঁলোকে পলিটিকেলি ইউজ কৰিছে। গতিকে আমি ৰাইজে সজাগ সচেতন হ'ব লাগে। আৰু এইখন চৰকাৰৰ দিনত আৰু ভয়ংকৰ কথা, এটা সময়ত কোনোবা এটা দুখত যদি কোনো দোষী হয় বা গোচৰ এটা ৰুজু হয়, সমগ্ৰ বিচাৰ প্ৰক্ৰিয়া চলে, দোষী হোৱাৰ লগে লগে তেওঁ শাস্তিৰ সন্মুখীন হয়। এতিয়া তেওঁলোকে এনেকুৱা কৰি পেলালে যে এইকেইটা অনুষ্ঠানে যদি আপোনাক একিউজ কৰি লয়, আপুনি যদি দোষী বুলি তেওঁলোকে চিহ্নিত কৰে, লগে লগে কৰায়ত্ব কৰিব পাৰে আৰু গোচৰ শেষ নোহোৱালৈকে জেলত ৰাখিব পাৰে। এইটো জানো গণতন্ত্ৰৰ সংকট নহয়, এইটো জানো অন্যায় নহয়। এনেকুৱা ধৰণৰ আইনৰ শাসন নাইকিয়া কৰি কোনোবা তেওঁলোকৰ হাতত পুতলা হৈ থকা কোনোবা এটা অনুষ্ঠানক তেওঁলোকে মানে ব্লেকমেইলিঙৰ কাৰণে ব্যৱহাৰ কৰা কোনো কথাই মই ভাবোঁ যে দেশৰ কাৰণে, দেশৰ গণতন্ত্ৰৰ কাৰণে হিতকৰ নহয়। আৰু এইটো অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াক যিটো অন্যায় কৰা হৈছে, ইয়াক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ।